এইটো হৈছে অৰিজিনেল মাল ৫,০০০ স্কোয়াৰ ফিটৰ এখন দোকান যিখন দোকানৰ নাম হৈছে আসাম মাৰ্বল হয় আসাম মাৰ্বলে আপোনাৰ লগত ব্যৱসায় কৰি ২৭ বছৰ পাৰ কৰিলে আৰু সেয়ে মই আপোনালোকক ইনফৰমেশ্যনটো দিব ওলাইছোঁ যদি আপুনি এখন ঘৰ বনাই আছে তেতিয়াহ'লে আপোনাৰ ঘৰত টাইলছৰ প্ৰয়োজন হ'ব আপোনাৰ ঘৰত মাৰ্বলৰ প্ৰয়োজন হ'ব আপোনাৰ ঘৰত গ্ৰেনেটৰ প্ৰয়োজন হ'ব এনে ক্ষেত্ৰত আমি কি হয় যদি আমি মাৰ্বল কিনিবলৈ যদি যাওঁ বা আমি গ্ৰেনেট কিনিব যদি যাওঁ যদি টাইলছ কিনিবলৈ যদি যাওঁ ক'ৰবাত নহয় ক'ৰবাত আমি ঠগন খাবলগীয়া হয় আজি মই যিটো ইনফৰমেশ্যন আপোনালোকক দিব ওলাইছোঁ এই ইনফৰমেশ্যন চাই আপোনালোকে বুজি পাব যে টাইলছ কেনেকৈ চাব লাগে টাইলছ কিমানটা কোৱালিটি আছে বা বাথৰুমৰ যিবিলাক এচেচৰিজ বস্তু আছে এইবিলাকৰ কিমানটা কোৱালিটি আছে আহক মই আপোনালোকক ভিতৰলৈ লৈ যাওঁ এইটো বস্তু যদি ডিসকালাৰ হয় তেতিয়াহ'লে মই আপোনাৰ টাইলছ ফ্ৰী দি দিম মানে দাদাই কৈছে যদি মোৰ পৰা নিয়াৰ পিছত টাইলছ ডিসকালাৰ যদি হয় তেতিয়াহ'লে মই সাৰা টাইলছ ফ্ৰী লগাই দিম বুলি কৈছে ইয়াত কি আপোনালোকক কি লাগে এই বেয়া হোৱা কাৰণটো কি বেয়া হোৱা কাৰণ সেইটোৱে মানে কি থাৰ্ড গ্ৰেডৰ মাল কিনে ওকে মানে 140 টকাত 120 টকাত মানে টাইলছ বিচাৰি পোৱা এতিয়া মানে কমাৰ্চিয়েল ষ্টেণ্ডাৰ্ড টাইলছটো লৈ যায় থাৰ্ড গ্ৰেডৰ মাল যোনটো কন্ট্ৰাক্ট ডে চলে কিমান লাষ্টিং মানে আপোনালোকে সচৰাচৰ দোকানত যিজন ব্যক্তি আছে সেই ব্যক্তিজনক আপোনালোকে সুধিব যে দাদা কম দামত ললে কি হয় আৰু 2 পইচা বেছি দি ললে কি হয় আপুনি প্ৰিমিয়াম কোৱালিটি কিনক প্ৰিমিয়াম কোৱালিটিটো আপোনাক কম ৰেটতে দিব যদি আপুনি কিনিব যদি জানে আপুনি যদি কয় দাদা মোৰ পইচা কম মোক একদম লো কোৱালিটি এটা লাগে তেতিয়া আপোনাকতো সেইটোৱে দিব গতিকে আপুনি সেইটো টাইলছ লগোৱাতকৈ আপুনি ফ্ল'ৰখন কৰি থোৱাই ভাল মোৰ মতে বুজি পাইছেনে আপোনালোকে গতিকে আপোনালোকে এনে ধৰণৰ লগাব বলক মই আপোনালোকক আৰু বিভিন্ন বস্তু আছে দেখুৱাই দিম ডম্বৰুৰ নিচিনা যিবিলাক আমাৰ বেচিন য'ত নেকি মহাৰাজা ষ্টাইলৰ যিবিলাক বেচিন য'ত নেকি আপোনালোকে ধৰক কেবিনেট যিবিলাক বেচিন সেইবিলাক বেচিন পাই যাব আৰু মই যদি এফালে যদি দেখাওঁ যিবিলাক ৱালত যিবিলাক মানে ধৰক আপোনাৰ মেৰ লগাই ৰাখা যিবিলাক আপোনাৰ বেচিন এইবিলাক হৈছে অত্যাধুনিক বেচিন এতিয়া কথা হ'ল আমি এই বেচিনবিলাক বা আমাৰ এই যিবিলাক ইংলিছ যিবিলাক কুমুদ এই কুমুদবিলাক তেওঁলোকৰ ইয়াতে প্ৰাইচবিলাক কেনেকুৱা আৰু তেওঁলোকৰ ব্ৰেণ্ড কেনেকুৱা এটা কথা হ'ল আমি এফালে যদি যাওঁ এইবিলাক হৈছে টাইলছ 2.5 ফুট বা আপোনালোকৰ 5.5 ফুট এইবিলাক হৈছে টাইলছ এইবিলাক টাইলছৰ প্ৰাইচবিলাক কেনেকুৱা তেওঁলোকৰ তাত কালেকশ্যনবিলাক কেনেকুৱা আছে দেখিছেনে মই এইবিলাক কালেকশ্যনবিলাক দেখাইছোঁ দেখিছেনে কিমান ধুনীয়া ধুনীয়া কালেকশ্যন আছে এইবিলাক হৈছে টাইলছ মানে আপুনি যেনে ধৰণৰ আপুনি কালেকশ্যন বিচাৰে ঠিক তেনেদৰে আপুনি পাই যাব এই আসাম মাৰ্বলত এই আসাম মাৰ্বলত যে আপোনালোকে কালেকশ্যনবিলাক যে পাব ইয়াৰ প্ৰাইচবিলাক কেনেকুৱা ইয়াৰ কোৱালিটি কেনেকুৱা তেওঁলোকে এইবিলাক বস্তু ক'ৰ পৰা আনে এই গোটেই কথাখিনি সুধিম তাৰ আগতে মই আপোনালোকক ক'ব বিচাৰিছোঁ তেওঁলোকৰ ইয়াৰ পৰা আপোনালোকে যদি টাইলছ লয় বা আপোনালোকে গ্ৰেনাইট লয় তেতিয়াহ'লে আপোনালোকে এফৰ্ডেবল প্ৰাইচত পাব মানে কেনে ধৰণৰ আপুনি টাইলছ বিচাৰিছে সকলো ধৰণৰ পাব যদি আপোনালোকে ৱালত যদি ফিটিং কৰা যদি আপোনালোকে টাইলছ বিচাৰিছে চাওক কিমান ধুনীয়া ধুনীয়া কালেকশ্যন দেখিছেনে আপুনি যেনে ধৰণৰ কালেকশ্যনে নিবিচাৰক কিয় যিবিলাক নিউ কালেকশ্যন যিবিলাক নতুন নতুন মেনুফেকচাৰিং যিবিলাক টাইলছ সেইবিলাক টাইলছ তেওঁলোকে লৈ আহিছে আৰু আপোনালোকলৈ মই ইনফৰমেশ্যনটো দিছোঁ এই কাৰণে যাতে আপোনালোকে এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে এই আসাম মাৰ্বলত আহে এতিয়া আসাম মাৰ্বল আছে ক'ত এই নগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰত আসাম মাৰ্বলৰ দুখনেই দোকান আছে এখন হৈছে আমাৰ নগাঁৱৰ হৰবগাঁও বজাৰৰ কোঠাৰী সন্মুখত আনখন হৈছে নগাঁৱৰ মূল্যাপতি মাজাৰৰ সন্মুখত গতিকে তেওঁলোকৰ এই দুখনেই দোকান আৰু বাকী তেওঁলোকৰ দোকান নাই নগাঁও চহৰৰ ভিতৰত এই দুখন দোকানৰ ভিতৰত আপোনালোকে যদি ভাল ভাল টাইলছ বা ভাল ভাল আপোনালোকে গ্ৰেনাইট যদি ল'ম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোক আহিব লাগিব এই আসাম মাৰ্বল শ্ব'ৰুমলৈ য'ত ৫,০০০ স্কোয়াৰ ফিটৰ এখন দোকান মই আপোনালোকক এই দোকানখন কথা কৈ আছোঁ আপোনালোকক দেখুৱাই আছোঁ তেওঁলোকৰ ইয়াত কালেকশ্যনবিলাক দেখুৱাই আছোঁ চাওক তেওঁলোকৰ ইয়াত কালেকশ্যনবিলাক দেখিছেনে আৰু মই এইফালে দেখুৱাম আপোনালোকক এইটো হৈছে 2x4 এইটো হৈছে 2x4 আৰু এইটো হৈছে 2x2 এতিয়া 2x2 যিবিলাক টাইলছ এইবিলাক টাইলছ আজিকালি মানে ধৰক বহু সংখ্যক ৰাইজে লগায় আৰু বহু সংখ্যক ৰাইজে ধৰক 2x2টো নলগায় এতিয়া কথা হ'ল নতুনকৈ যিহেতু এইবিলাক আহিছে এইবিলাক টাইলছ আহিছে ইয়াৰ ধৰক যিটো টাইম লাগিব লগাওঁতে ইয়াত তাতকৈ কম টাইম লাগিব 2 ফুট বা 4 ফুট যিবিলাক টাইলছ এইবিলাক টাইলছো মানুহে বিচাৰে এইবিলাক মই প্ৰাইচবিলাক এতিয়া সুধিম তেতিয়া ৰাইজে ধৰক 2x2 কিনিবলৈ বেয়া পোৱা হ'ল হৈছে 2x4 এইটো এনে ধৰক ইয়াৰ প্ৰাইচ আৰু এই 2x2 প্ৰাইচৰ মাজত কিবা ডিফাৰেন্স আছে নেকি নাই আগত আছিল এতিয়া প্ৰায় ডিফাৰেন্স নাই সেইকাৰণে মানুহে 2x2 কে জায়গা 4x2 এ লগায় 4x2 টো লয় মানে এইটো
মানে টাইমটো বেছি লাগিলে টাইম বেছি লাগিল জইন বেছি দেখিব জইন বেছি দেখিব টাইমো কম লাগিল জইনো কম দেখিব ফিনিশিংও ধুনিয়া ফিনিশিং ধুনীয়া হ'ব এতিয়া ফিনিশিং ধুনীয়া কৰিবলৈ হ'লে আপুনি ধৰক এই আপোনাৰ 4x2 এনে ধৰণৰ আপুনি টাইলছ কিনিব লাগিব মাৰ্কেটতকৈ কম দামত পাবনে নে বেছি দাম হ'ব মাৰ্কেটত সস্তা দামত পাব আৰু কোৱালিটি মেন হ'ল কোৱালিটি আমি যিকেইটা কোৱালিটি ৰাখো তাত মানে আপোনাৰ ধৰক প্ৰিমিয়াম কোৱালিটি ৰাখো প্ৰিমিয়াম কোৱালিটি ৰাখে আৰু যেনেকৈ ষ্টেণ্ডাৰ্ড কমাৰ্চিয়েল হ'লে মাৰ্কেটত ৰাখে হয় দামো কম হয় কিন্তু আমি ঘৰুৱা বস্তু ৰাখো ভাল বস্তু যেনেকৈ আমি আজি 27 বছৰ ধৰি সক্ষম হৈছো আপোনালোকৰ আগত 27 বছৰ আপোনালোকৰ লগত ট্ৰাষ্টত থকা এখন দোকান যিখন দোকানৰ নাম হৈছে আছাম মাৰ্বল মই আপোনালোকক এইবিলাক মানে ৱাল টাইলছ বিলাকো দেখুৱাই দিছো চাওক কিমান ধুনীয়া ধুনীয়া কালেকশ্যন কি কালেকশ্যন আপুনি বিচাৰিব মানে সীমা নাই মানে কালেকশ্যন মানে ইয়াৰ পৰা ধৰক সিলেকশ্যন কৰি তেওঁলোকে লৈ গ'ল এক সাইডে লগালে লগোৱাৰ পিছত তেওঁলোকে আৰু এক সাইডে এই সেম মাল লগাব বিচাৰিছে আপোনালোকৰ পৰা এসপ্তাহৰ আগত নিলে এসপ্তাহৰ পিছত যদি সেম মাল যদি বিচাৰি আহে পাবন নাপায় পাব নিশ্চয় পাব কেতিয়াবা কি হয় যে আমাৰ মানে সেল বহুত হয়তো লগে লগে বস্তু শেষ হৈ যাব পাৰে কিন্তু উইদিন আপুনি মোক 7 দিনৰ সময় এটা দিব লাগিব ইন্টেৰিয়ৰটো যেতিয়া আপুনি ধৰক টাইলছ লগাব মানে আপুনি এইটো এটা হিসাব কৰি ল'ব যাতে মোৰ এই সেম ডিজাইনৰ টাইলছটো মোক পিছত কমিব নেকি 2 পিস যদি বাঢ়ি যায় আপোনাৰ অসুবিধা একো নাই যদি কমি যায় তেতিয়া হলে কিন্তু আপুনি 10 ডেজ ৰখিব লাগিব টাইলছত আমাৰ সেইখিনিতে গৈ আমি ঘৰ এটাত গৈ ৰখিবলগীয়া হয় এসপ্তাহৰ আগতে নিলো পিছত আমি যেতিয়া বিচাৰি আহিম হয়তো এইটো ডিজাইন নেপাবও পাৰো গতিকে এনে ক্ষেত্ৰত আপোনালোকে যদি নিয়ে টাইলছ তেতিয়াহ'লে সেম ডিজাইনৰ আপোনালোকে এবাৰতে নিবলৈ মানে চেষ্টা কৰিব তেওঁলোকৰ পৰা পিছত 10 দিনৰ পিছত আহি পেলাই এইটো ডিজাইন বিচাৰিম নাপাবও পাৰে কিয়নো কাস্টমাৰ ডেইলি আহি থাকে ডেইলি গৈ থাকে আপোনাৰ চইচ মোৰ চইচ সেম হৈ যাব পাৰে বুজি পাইছেনে আপোনালোকে তো এইটো এটা কথা মই আপোনালোকক কৈ দিছো বাকি আপোনালোকক মই এফালে দেখাম বাথৰুমৰ এসেসৰিজ যিখিনি বস্তু আমি বাথৰুমত সচৰাচৰ আমি শাৱাৰ ব্যৱহাৰ কৰো বা আমি টেপ বিলাক ব্যৱহাৰ কৰো তে এনে ক্ষেত্ৰত কি হয় আমি ধৰক ব্ৰ্যান্ড লগাব লাগে জেকুয়া হক কাজাৰিয়া হক জনসন হক এই এনে ধৰণৰ কিছুমান বস্তু আমি লগাব লাগে নন ব্ৰ্যান্ডৰ যদি আপোনালোকে যদি এইবিলাক বস্তু যদি লগাই নহয় কি হয় জানেনে চাবচোন বাথৰুমত কিবা কালাৰ বিলাক অলপ বেলেগ হৈ যায় পানী পৰি পৰি এই বাথৰুমৰ যিবিলাক প্ৰডাক্ট আছে এইবিলাকৰ ৰেট বিলাক কেনেকুৱা আপোনালোকৰ এইটো আমি ডিলাৰে হয় এইটো কাজাৰিয়াৰ আমি ডিলাৰ আছো কাজাৰিয়া আপোনালোকৰ ডিলাৰ আছে বাথ ফিটিং স্যানিটাৰী দুটাৰে আমি ডিলাৰ আছো ওকে এইটো বস্তু আপুনি সব মুতাতে পাই যাব যেনেকৈ কাজাৰিয়াৰ এইটো যে মিক্সাৰ বুলি কয় 3-in-1 মিক্সাৰ এইটো 2 এইটো 3-in-1 ইয়াত পইণ্ট আছে 3-in-1 এইটো শাৱাৰৰ পইণ্ট হৈ গ'ল এইটো অভাৰ শাৱাৰ হৈ গ'ল এইটো টেপ হৈ গ'ল এইটো আমি ডিলাৰে আছো কাজাৰিয়া আপোনালোকৰ ডিলাৰ আছে তো ডিলাৰ থাকিলেতো আপোনালোকৰ পৰা সস্তাতে পাব লাগিব নিশ্চয় নিশ্চয় বহুত সস্তা এনে কিমান মানত পাই যাব এটা মিক্সাৰ সেট যেনে এইটো মিক্সাৰে যে আপোনাৰ আছে 7000 টকা লেছ দি পেলাই আপোনাৰ 6300 কিবা এটা পৰে এনেকুৱা 6300 টকাত আপোনালোকে কাজাৰিয়া মিক্সাৰ সেট পাব বাথৰুমৰ মই আপোনালোকক দেখাই দিলো এতিয়া আমি আহিম 4x2 এখন টাইলছ পেলাই দিলে ভাঙিব নে নাভাঙে নাভাঙে মই দেখাই দি আছো আপোনাক দেখাই দিব আপুনি অন দা স্পট 4x2 এখন টাইলছ পেলাই দিলে ভাঙিব নে নাভাঙে এইটো হৈছে অৰিজিনেল মাল মই আপোনালোকক দেখুৱাই দিলো মালটো হৈছে এইটো টাইলছৰ 1 নম্বৰ 2 নম্বৰ আছে নেকি আছে ন এটো কেনেকৈ চিনি পাব ৰাইজে এটো মানে আপুনি চাক যোনটো মানে কমাৰ্শিয়াল ষ্টেণ্ডাৰ্ড বুলি আহে তাত সামান্য এটা মাইনৰ পইণ্ট স্পট থাকিব আৰু বস্তুটো মিল নাখায় আপ এণ্ড ডাউন থাকিব কিন্তু যদি প্ৰিমিয়াম কোৱালিটি হ'ব এটো একদম ক্লিন থাকিব আৰু ধুনীয়া ফিনিশিং ওকে মানে টাইলছটো পাই দিয়া লগে লগে যিটো টাইলছ একদম ক্লিন বহিব মানে একদম ক্লিয়াৰ বহিব হেতু হৈছে প্ৰিমিয়াম কোৱালিটি আৰু যিটো টাইলছত পেলাই দিয়া লগে লগে ধৰক আপ ডাউন থাকিব ইয়াত খোজ দিলে ধৰক দুলুপা পই থাকিব তেনে ধৰণৰ টাইলছ আপোনাৰ ধৰক 2 নম্বৰী তো মই আপোনালোকক এটো টাইলছ দেখুৱাই দিলো দাদা ধৰক এইবিলাকৰ এনে ৰেট বিলাক কেনেকুৱা 350 ৰো আছে আপোনাৰ 350 বা 330 আছে 320 আছে এটো কোৱালিটি লৈলে মানে আপুনি 4x2 মানে 2x4 যদি আপুনি এখন টাইলছ যদি কিনে 320 টকাৰ পৰা 350 টকাৰ ভিতৰত আপোনালোকে টাইলছ পাই যাব তে কথা হল কোৱালিটিৰ ওপৰত মানে কথা আহি পৰে যে আপুনি যদি বিচাৰে লো কোৱালিটি তেতিয়ালে পইচাটো আপোনাৰ লো হ'ব আৰু যদি আপুনি মালটো যদি হাই কোৱালিটি বিচাৰে তেতিয়ালে পইচাটো অকমান বেছি হ'ব তেওঁলোকৰ লগত আপোনালোকে পাতি ললে তো আপোনালোকৰ ভাল হ'ব মই মানে কালেকচন বিলাক এই কাৰণে দেখাইছো মানে দুই এটা কালেকচন দেখাই দিলে ৰাইজে হয়তো মানে বেয়া পাব পাৰে ন প্ৰত্যেকৰে মানে ধৰক চয়েস বিলাক বেলেগ বেলেগ ইটালিয়ান মাৰ্বল এটো ইটালিয়ান মাৰ্বল টাইপৰ আপোনাৰ টাইলছ এটো কাটনি মাৰ্বল হৈ গ'ল ওকে সব দেখুৱাই দিছো খুব ধুনীয়া ধুনীয়া আপোনাৰ ধৰক কালেকচন দেখিছানে কিমান ধুনীয়া ধুনীয়া কালেকচন এতিয়া আপুনি মানে শেষ কৰিব নোৱাৰিব
আপুনি শেষ কৰিব নোৱাৰিব যিবিলাক টাইলছ মই দেখুৱাই আছো মানে আপুনি শেষ কৰিব নোৱাৰিব চাওক না কিমান ডিজাইন চাওক দেখিছেনে মানে আপুনি এবাৰ অহা পিছত আপুনি ইয়াত চাই আপুনি নিজে হাইৰাণ হৈ যাব লাগিব চাওক দেখিছে দাদা আমি এফালে লৈ আহিম এতিয়া দাদা এইবিলাকৰ ৰেটবিলাক ছেম নে ছেম ৰেট ন বেচিন ছেকশ্যনটো লৈ আহিছোঁ এইটো হৈছে বেচিন ছেকশ্যন আৰু কুমুদ ছেকশ্যন এতিয়া আমি কি হয় কেতিয়াবা আমি ধৰক এনেকুৱা এক্সট্ৰা এটা বেচিন লাগে বেচিনৰ কিবা কোৱালিটি থাকে নেকি আছে কি কোৱালিটি আছে যেনেকে আপোনাৰ কাজেৰিয়া আছে জেকৱার আছে পেৰিৱেৰ আছে Okay. চকা আছে হয় হয় কোম্পানী আছে 500টা কোম্পানী আছে তেনেকুৱা ওকে আচ্ছা ৰেটবিলাক কেনেকুৱা এইটো মানে যেনেকে কাউন্টাৰ টপ বুলি কওঁ আমি 6000 रुपीस আছে ইয়াৰ 6000 रुपीस ইয়াত আপোনাৰ ডিসকাউন্ট হ'ব ডিসকাউন্ট হ'ব আৰু বেচিনবিলাক এইটো ষ্টেল বেসিক আপোনাৰ 5000 আছে 5000 আছে 5500 আছে ওকে এইটো 3500 আছে এতিয়া আপুনি যদি মাৰ্কেটত ঘূৰিছে তেতিয়াহ'লে এওঁলোকৰ লগত বস্তুবিলাক আপোনালোকে কম্পেয়াৰ কৰক যে তেওঁলোকৰ ৰেটবিলাক কেনেকুৱা আৰু আপুনি চোৱা দোকানবিলাকত ৰেটবিলাক কেনেকুৱা কুমুদবিলাক কেনেকুৱা প্ৰাইচবিলাক কুমুদবিলাক আপোনাৰ 6500 টকাৰ পৰা এটেচ কুমুদ পাই যাব ওকে এটেচ কুমুদ আপোনালোকে 6500 টকাৰ পৰা পাই যাব এটেচ কুমুদবিলাক এতিয়া এইটো হৈছে কুমুদ ছেকশ্যন ইয়াতো আপোনালোকে ধৰক যেনে ধৰণে কুমুদ বিচাৰে তেনে ধৰণে পাব এইবিলাক ষ্টাইলিছবিলাক বেলেগ বেলেগ এইটো অলপ ইম্পৰ্টেড হয় বাহিৰৰ কালেকশ্যন হয় বাহিৰৰ কালেকশ্যন পেৰিৱেৰ হয় এইটো জাকুৱাৰ হয় এইটো কাজেৰিয়া হয় হয় এইবিলাক সব কোম্পানী আছে এইবিলাকো কেনেকুৱা ইয়াৰ যেনেকে আপোনাৰ 21 আছে তো লেছ দি পেলাই 18000 মান 18000 মানে 18000 টকাত মানে নতুন ষ্টাইল নিউ ষ্টাইল কুমুদ আহি গ'ল চাওক নিউ ষ্টাইল একদম ভেৰাইটিজ ষ্টাইল তে এইবিলাকৰ আপুনি পাই যাব আৰু চাৱাৰ চাওক মই চাৱাৰ দেখুৱাই দিছোঁ অত্যাধুনিক চাৱাৰ যিবিলাক চাৱাৰ ধৰক আপুনি বিচাৰি আছে ন এইবিলাক চাৱাৰ আপুনি পাই যাব এইবিলাকো আপোনালোকে বাজেটত পাই যাব আপোনালোকৰ এইখিনিতে মই ক'ব বিচাৰিছোঁ আপোনালোকক মানে মুখখন ধৰক কেতিয়াবা ধুলে পোহৰ লাগে এই এনেধৰণৰ চেঞ্চৰ টাইপ যদি আপোনাৰ যদি মেৰু এখন সন্মুখত থাকে বেচিনটোৰ লগত তেতিয়াহ'লে আপুনি ধৰক গম পাইছে আৰু যে মুখখন চাফা হৈছে নে নাই চ' এনেধৰণৰ আপোনালোকে বস্তু পাই যাব এতিয়া কথা হ'ল যে তেওঁলোকৰ মই কৈছোঁৱে বাৰ বাৰ এইকাৰণে কৈছোঁ যে 5000 স্কুৱেৰ ফিটৰ এখন দোকান যিখন দোকানত আপোনালোকৰ টাইলছ পচন্দ হ'বই যিখন দোকানত আপোনালোকৰ গ্ৰেনেট পচন্দ হ'বই যিখন দোকানত আপোনালোকৰ ভাল ভাল বেচিন পচন্দ হ'বই বা যিখন দোকানত আপোনালোকৰ এইবিলাক বস্তু যিবিলাক আমাৰ বাথৰুমত লগা বস্তু এইবিলাক বস্তু আপোনালোকৰ পচন্দ হ'বই সৰু সৰু দোকানত যাব পাৰিব তাত গৈ আপুনি পইচা বেছি দি কিনিব লাগিব বুজি পাইছেনে আপোনালোকে হোলচেলত যদি আহে মানে তেওঁলোকৰ নাম আছে আপোনালোকৰ লগত ট্ৰাষ্ট আছে 27 বছৰে গতিকে সেইখন দোকানত যদি আপুনি যদি নাহে কাৰ দোকানত আপোনালোক যাব কওক মই সেইকাৰণে আপোনালোকক এই ভিডিঅ'টো দিছোঁ আপোনালোকে ঘৰখন এবাৰেই বনাব জীৱনত ঘৰখন যেহেতু এবাৰ বনাব আৰু বস্তু টাইলছটো আপুনি এবাৰে লগাব লাগিব টাইলছটো আপুনি বাৰে বাৰে হুলুকাই পেলোৱা বস্তু নহয় টাইলছটো বাৰে বাৰে আপুনি ভাঙি পেলোৱা বস্তু নহয় টাইলছটো আপুনি এনেকুৱাকৈ টাইলছ লগাওক যিটো টাইলছ যাতে আপুনি গছকিলেও ঘঁহিলেও যাতে ৰং নাযায় এনেকুৱা হয় যে আমি টাইলছটো লগাওঁ লগোৱাৰ পিছত খোজকাঢ়ি যোৱা জেগাডোখৰ আমাৰ কালাৰ গুচি যায় এনেধৰণৰ টাইলছ আপুনি নলগাব সস্তাত লগাবলৈ চাই আপুনি বস্তা নভৰিব আপুনি ইমান টকা খৰচা কৰিছে আকৌ 2-3 বছৰ পিছত যদি ফ্ল' ভাঙিবলগীয়া হয় তেতিয়াহ'লে সেয়া টাইলছ লগোৱাতকৈ নলগোৱাই ভাল মোৰ মতে মই আপোনালোকক কৈছোঁ আসাম মাৰ্বলত আহক আপোনালোকে মোৰ কথা ক'ব আপোনালোকক যিটো মাল যিটো কালাৰ যোৱা টাইলছ মাল আপোনাক যিটো ৰেটত দিব সেই ৰেটতে আপোনাক ইয়াত থকা প্ৰিমিয়াম কোৱালিটিৰ আপোনাক টাইলছ দিব গতিকে ভিডিঅ'টো কেনেকুৱা পালেতো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু মই আপোনালোকক ক'ব বিচাৰিছোঁ যদি আপুনি নগাঁও চহৰৰ পৰা চাই আছে বা মৰিগাঁও চহৰৰ পৰা যদি ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আপোনালোকে আহিবলৈ একেবাৰে নাপাহৰিব নগাঁও আসাম মাৰ্বল